এগ্রিকালচাৰ ডিপাৰ্টমেণ্ট আৰু আমাৰ যি WPTৰ বডোফা লাইভলিহুড মিছন আছে, ইয়াৰ দ্বাৰা 104টা ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী আৰু 22টা কোঅপাৰেটিভ ছচাইটিক চেক বিতৰণ কৰা কাৰ্যসূচী লোৱা হৈছে। বিটিআৰ অঞ্চলৰ খেতিয়কসকলে খুব ভালকৈ কাম কৰি আছে আৰু ইয়াৰ ডাঙৰ উদাহৰণ আমাৰ অঞ্চলৰ পৰা আজি সৰ্বেশ্বৰ বসুমতাৰী ডাঙৰীয়াই খেতি কৰিয়ে পদ্মশ্ৰী আজি সন্মান পাবলৈ সক্ষম হৈছে। আজি তেখেতকো ইয়াত সম্বৰ্ধনা জনোৱা হৈছে। আমি বিচাৰিছোঁ যে আমাৰ অৰ্থনীতিটো আগুৱাই নিয়াৰ কাৰণে, যিহেতু আমাৰ তাত ইণ্ডাষ্ট্ৰী নাই, তেনেকুৱা কোনো সুবিধা নাই, এগ্ৰিকালচাৰে আমাৰ একমাত্ৰ ৰাস্তা, খেতিয়ে আমাৰ একমাত্ৰ ৰাস্তা পথ। তো সেইকাৰণে আমি খেতিয়কসকলৰ লগত সম্পূৰ্ণ জড়িত হৈ পেলাই কাম কৰি আছোঁ। আমাৰ এতিয়ালৈকে প্ৰায় 72টা ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী ইতিমধ্যে নতুনকৈ গঠন কৰা হৈছে আৰু 19টাকৈ মহিলা ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী গঠন কৰা হৈছে। আমাৰ অঞ্চলত 1500 একটিভ কোঅপাৰেটিভ ছচাইটি আছে আৰু 4000 কোঅপাৰেটিভ ছচাইটি অলৰেডি ৰেজিষ্টাৰ আছে। সেইসকলক আমি অৰ্থনীতি নতুন সংগ্ৰামত কেনেকৈ জড়িত কৰিব পৰা যায়, আমাৰ আনএমপ্লয়েড ল'ৰা ছোৱালীবিলাকে নিজৰ ফাৰ্টাইল লেণ্ড, যিটো সাৰুৱা মাটিত খেতি কৰি কেনেকৈ অৰ্থনৈতিকভাৱে আগুৱাই যাব পৰা যায়, এই বিষয়বিলাক লৈ পেলাই আজি আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে কাম কৰি আছে, বডোফা লাইভলিহুড মিছনৰ দ্বাৰা আমি কাম কৰি আছে। মই আশা ৰাখিছোঁ আমাৰ এই পদক্ষেপৰ দ্বাৰা তেখেতসকলৰ যথেষ্ট উপকৃত হ'ব। ইতিমধ্যে গাখীৰৰ ক্ষেত্ৰত আমি এদিনত 1.5 লাখ লিটাৰ গাখীৰ উৎপাদন কৰাৰ কাৰণে এটা ডাঙৰ আঁচনি লৈছোঁ। ইতিমধ্যে 3টা ক্লাষ্টাৰক আমি আৰ্থিকভাৱে সাহায্য অলৰেডি দিছোঁ আৰু ইয়াৰ লগতে গোট মিছন মাংস উৎপাদন কৰাৰ কাৰণে, পোলট্ৰিৰ কাৰণে, হৰ্টিকালচাৰৰ কাৰণে বহুতখিনি ডাঙৰ ডাঙৰ আঁচনি বিটিআৰ চৰকাৰে ৰূপায়ণ কৰি আছোঁ। আৰু আজি নেৰামেক আৰু বিটিআৰ চৰকাৰ মিলি ইতিমধ্যে 5টা কোল্ড ষ্টৰেজ, আমাৰ ছ'লাৰ কোল্ড ষ্টৰেজ নিৰ্মাণ কৰা হৈছে। ইয়াৰে এটা পানবাৰী যিটো আছিলে আজি অপেনিং কৰা হৈছে, বাকী 4টা আমি অতি শীঘ্ৰে অপেনিং কৰিম আৰু অহা বছৰত 30 মেট্ৰিক টনৰ এটা মিনি আৰু কোল্ড ষ্টৰেজ আমি নিৰ্মাণ কৰা হ'ব ছ'লাৰৰ। সেইসকলে এই কোল্ড ষ্টৰে আমাৰ লোকেল খেতিয়কবিলাকক যথেষ্ট সহায় কৰা হ'ব। প্ৰায় 2 কোটি পৰ্যন্ত তেখেতসকলে বিভিন্ন সহায় ভাৰত চৰকাৰৰ পৰা ডাইৰেক্ট পাবলৈ সক্ষম হ'ব। সেইকাৰণে এতিয়া কোঅপাৰেটিভ ছচাইটিবিলাকক এক্টিভ কৰাৰ কাৰণে আজি 22টা কোঅপাৰেটিভ ছচাইটিক আজি আমাৰ চৰকাৰৰ তৰফৰ পৰা 50,000 টকা আমি সাহায্য দিব বিচাৰিছোঁ আৰু 104টা ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানীক আমি 1.5 লাখকৈ সাহায্য দিবলৈ ওলাইছোঁ। আপোনালোকক মই ক'বলৈ পাই আনন্দিত হৈছোঁ, আমি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যে ভাৰতবৰ্ষত আমাৰ খেতি যিটো আছে এগ্ৰিকালচাৰ সেইটো আগুৱাই নিয়াৰ কাৰণে তেখেতে আজিৰ পৰা 10 বছৰ আগতে নতুন প্ৰধানমন্ত্ৰী হোৱাৰ লগে লগে কৈছিলে ডাবলিং ফাৰ্মাৰ ইনকামটো ডাবল কৰিব লাগে। ডাবলিং ফাৰ্মাৰ ইনকাম তাৰমানে আমি আমাৰ অঞ্চলত সকলোৱে জানো অৰ্থনৈতিকভাৱে এটা অঞ্চলটো আগুৱাই নিয়াৰ কাৰণে যি অঞ্চলত ইণ্ডাষ্ট্ৰী নাই সেই অঞ্চলৰ এগ্ৰিকালচাৰটোৱে একমাত্ৰ আমাৰ পথ। আৰু সেইকাৰণে এগ্ৰিকালচাৰটো যদি অলপ গুৰুত্ব দিয়া যায় বড়োলেণ্ড অঞ্চলৰ অৰ্থনীতিটো সলনি হৈ যাব পাৰে।